वासुंखा एवरीवन मैं लक्ष्य पुनः आपको स्वागत जानसो नैरेशन इम्पर्टेन्ट टपिक है अलरेडी आम एक्सप्लेनेशन भिडिओ डिस्काश करूँ निश्चय आपके चाहे ये एक्ट प्रेक्टिस सेशन हिसाब से लगभग जो आम प्रश्नबी मात्र पाँच दस सेकेंड के अपशनबी एलिमिनेशन पारो अपशन के एलिमिनेशन पारो सीट ऊपर गुरुत्व और मात्र पाँच दस सेकेंड आन्सार चेस्ा करें और इतना बहुत बहुत एडवांस लेवल क्वेश्चन डिस्काश कर पा जब एस एस सी सी जी एल ग्रेजुएशन लेवल एग्जामिनेशन अहर देखा जाए सेंट्रेलर सो ये प्रश्न आम डिस्काश करपशन एलिमिनेशन करूँ गुरुत्व प्रदान दी प्रथम प्रश्न तो ए पी डी सी एल दुहजार उन्नीस सन आती अफिश कम फील्ड एसिस्टेन्ट पोस्टर कारण आी आस्ट वेदर सच ए थिंग वाज पसिबल प्रथम आपके नेरेशन कोड चाब डायरेक्ट ना इनडायरेक्ट इतना कमा ना सो के कमा कमा थे डायरेक्ट है कमा ना कारण यू इनडायरेक्ट है और इनडायरेक्ट नेरेशन जो वाज थे डायरेक्ट नेरेशन सदा है एम आज आर कारण डायरेक्ट एम इज आर थे इनडायरेक्ट वाज वेर है ठीक है इनडायरेक्ट वाज थे आम गम पाँच नेरेशन टेन्सर चेन्ज है इनडायरेक्ट वाज मैंने डायरेक्ट एम इज आर सो एम इज आर अपशन एटे सो अपशन एट करेक्ट आन्सर डायरेक्टलि आपलोल पड़े इतना वाज आस सो यू केन्सल है इतना हुईल आस केल है इतना वाज आस केल है क्लियर आस मात्र आपलोल दु सेकेंडते पे वाज देखा पाने गम पाले आम डायरेक्ट इज आन लगे तारपर आप देखा पासे वेदार लगे और आक्स लगे सो वेदार कन्जांगशन तो मात्र अपने इंट्रोगेटिवे लगे इतना क्वेश्चन मार्क दी और जी अक्सिलरी वर्ब आए तो सब्जेक्टर आगफाले लई आनी ठीक है क्लियर आस क्लियर आसे निश्चय क्या असुविधा हुआ ना अपना जो इतना वाज देखा पाले इतना वाज थका मैंने इनडायरेक्ट डायरेक्ट होता है एम बा इज बा आर एम इज आर अकल एटाते आस सो अपशन एट करेक्ट आन्सार तार नेक्स्ट आम दु नम्बर तो चाहिए चेस्ा करम जो हि सेड टू हर आर यू कमिंग टू द पार्टी सहज प्रश्न है एक बार सहज हो जा आर यू कमिंग टू द पार्टी प्रथम चाले इतना कमा आस कमा इनभार्टेड कमा आस मैं डायरेक्ट नेरेशन है और डायरेक्ट नेरेशन सदा आम कमार भर वाक्य तो चाँम इनभार्टेड कमार भर वाक्य तो चाँम इतना देखा पासे एम इज आर आस ठीक है आर आस मैं आर प्लास यू मैं प्रेजेन्ट कन्टिन्यूस है आई एन जी लगी आसने कन्टिन्यूस टेन्स एम इज आर थका मैंने प्रेजेन्ट कन्टिन्यूस प्रेजेन्ट कन्टिन्यूस थे आम इनडायरेक्ट पास कन्टिन्यूस अर्थात वाज आ वाज आ भार्ब आ और आई एन जी सो इत वाज प्लास भार्ब प्लास आई एन जी इतना आस और इतना इतना आल आ गए विल थका मैं डायरेक्टलि केन्सल करूँ ठीक है क्लियर आस इत आर आस आर थका वाज आ वाज अपन ए और बीत आए और बी भर क्या करेक्ट हम तारोपरि आपने देखा पाए क्वेश्चन मार्क आस मैं इंट्रोगेटिव है और इंट्रोगेटिव सेड टू हल निहते आक्सड व्यवहार कर लगे टोल नए टोल तो आम एस आर टी बहे व्यवहार करूँ इंट्रोगेटिव आक्सड व्यवहार कर लगे सो अपन एट करेक्ट आन्सार ठीक है मात्र आप पाँच सेकेंड करूँ खूब बेसि तो पाँच सेकेंड सेड टू हल डायरेक्टलि आप आक्स व्यवहार करें डायरेक्टलि वाज व्यवहार कर ठीक है और जो एक्सप्लेनेशन लगे आम अलरेडी पढ़ी सेड टू हल आक्स आ इंट्रोगेटिव कारण दो वाक्य संयोग वेदार व्यवहार कर ले डब्ल्यू एस हमें एक व्यवहार कर नागे यू थे अबजेक्टर मते हार टू इतना सी हो गए और सी लगत वाज वेर भर वाज लगे सो वाज लगे बीबी एक ही आसे ठीक है एक बार सहज है तार नेक्स्ट तीन नम्बर प्रश्न तो अपने चाक तीन नम्बर प्रश्न तो प्लीज डू नट गो अवे ये अपने देखा पासे प्लीज शब्द तो लगी आस और क्या सब्जेक्ट या ना एम इज सॉरी आई वी ही सी कारोबार नाम तेनालीरण सब्जेक्ट ना डायरेक्टलि भार्बर पर स्टार्ट हो गए यह इम्पार्टिव सेन्टेन्स है कि है इम्पार्टिव सेन्टेन्स है और इम्पार्टिव सेन्टेन्स जद डू नट थे सदा नट टू नट टू ले कन्वर्ट हो जाए डु नट टू नट टू ले कन्वर्ट हो जाए नट टू अकल इतना और नट टू इतना गए आपलोल बाकी अपशन एलिमिनेशन कर दी पार ठीक है आम इम्पार्टिव सेन्टेन्स नट टू थे मैंने सरी डु नट थे मैंने नट टू व्यवहार कर टू पीछे डायरेक्टलि गो अर्थात मेन भार्ब तो व्यवहार कर लगे टू पीछते मेन भार्ब आम यू डिस्काश कर ठीक है गति के नट टू व्यवहार करपशन बी आर सी बाकी एलिमिनेशन कर लगे क्लियर आस तार नेक्स्ट आम चाहे इतना प्लीज शब्द तो व्यवहार कर प्लीज व्यवहार कर मैंने कारबार रिक्वेस्ट कर कारबार बेग कर ठीक है अनुरोध कर कारबार बेग कर कारबार अनुरोध कर सो इतना टोल व्यवहार नह इतना बेग तो आ जा करेक्ट आन्सार सो अपन डी तो करेक्ट भूल हो जापन डी तो करेक्ट आन्सार सी बेग्ड मी सी बेग्ड मी आ गल नट तो व्यवहार कर ले कारण इतना डुनट आसे तार पास मेन भार्ब आ गल बी एक क्लियर आस तार नेक्स्ट आम जा तार नेक्स्ट आम यू सब एडवांस लेवल क्वेश्चन है एस एस सी एल डी सी एग्जामिनेशन अह प्रश्न है जो मती आक्सड गंगू वेदार द लेटर वाज इन हिज हेन्स पुनः आपलोल चाह प्रथम नेरेशन करते कथे चाहम जो डायरेक्ट ना इनडायरेक्ट आपलोल चाले इतना कमा इनभार्टेड कमा एक ना मैं यू इनडायरेक्ट नेरेशन है इनडायरेक्ट वाज थका मैंने डायरेक्ट कि हम है एम आज ना आर आम गम पाँच ठीक है इनडायरेक्ट वाज मानने सदा डायरेक्ट एम बा इज बा आर
ইয়ার লাগে ক্লিয়ার আছে সো ইয়াত হ্যাভ ব্যবহার করেছিল পারফেক্টলে লৈ গল সো পারফেক্টলে লৈ যাব নালাগে সো অপশন বি টু ডাইরেক্টলি আপনাকে ক্যানসেল করলে অপশন বি টু ডাইরেক্টলি ক্যানসেল করলে তার নেক্সট আর এটা চাব ইয়াত সেন্স শব্দটোহে আসলে সেন্স লেস হয়ে যে এটা বিপরীত অর্থ প্রকাশ করলে নহব সো নেরেশনত আমি টেন্সটোহে সলনি করব পারো শব্দবিলাকৰ সলনি করব নোৱাৰো তার মিনিংটো চেঞ্জ করব নোৱাৰো সো সেন্সটো সেন্সলেস কেতিয়াও নহয় সো অপশন ডি টু ক্যানসেল করলে আর ইয়াতে হেই সেই কোন ধরনের এক্সট্রাকে আমি লগাব নালাগে নাও চাও লগাব নালাগে সো অপশন এ টু ক্যানসেল করলে সো অপশন সি টু কারেক্ট আনসার হয়ে গেল ঠিক আছে অপশন সি টু কারেক্ট আনসার হয়ে গেল যে গঙ্গু আর ইউ ইন ইয়র সেন্স আক্সড মোটি এডভান্স লেভেলের প্রশ্ন হয় নিশ্চয় গম পাইছে আপনাদের প্রথম চালে ইয়াত ওয়াজ আছে মানে এম ইজ আর আহি যাব ইয়াতে হেভ আছে সো ক্যানসেল করলে ইয়াত যোন সেন্স শব্দটো আছে সেইটো সেন্সলেস কৰি দিলে কেনসেল কৰিলে ইয়াত এক্সট্ৰাকে হে লগাই দিলে কেনসেল কৰিলে সো অপশ্যন সি টু কাৰেক্ট আনসার অপশ্যন কেনেকৈ এলিমিনেশ্যন কৰিব লাগে সেইটো ওপৰত গুৰুত্ব প্ৰদান কৰিব বাৰে বাৰে কৈছোঁ তাৰ নেক্সট আছিলে যে হু নাও দে হেড আস্কড এডভান্স লেভেলৰ কুৱেশ্যন চাওঁ উইল লিচেন টু আৱাৰ ট্ৰাবলছ প্ৰটেক্ট আছ ফ্ৰম দ্য ক্ৰকডাইলছ পুনৰবাৰ আপোনালোকে দেখা পালে এডভান্স লেভেলৰ কুৱেশ্যন হয় ইয়াত উইল আছে উইল থকা মানে উইলটো সদায় কি হয় যে উডলে কনভাৰ্ট হৈ যাব উইলটো উডলে কনভাৰ্ট হৈ যাব শুড বা উডলে আচলতে কনভাৰ্ট হৈ যায় ফিউচাৰটো ফিউচাৰ পাষ্টলৈ কনভাৰ্ট হৈ যায় চ' ইয়াত উড আছে ইয়াতে উড আছে ইয়াত কিন্তু উইলহে আছে ইয়াতো উইল আছে চ' অপশ্যন চি আৰু ডি টো কেনচেল ক্লিয়াৰ আছে একেবাৰে সহজত মই কেনচেল কৰিলোঁ অপশ্যন চি আৰু ডিটো কেনেকৈ কেনচেল কৰিলোঁ প্ৰথমত চালোঁ এইটো ডাইৰেক্ট নেৰেশ্যন হয় চাওক কমা থকা মানে ইনভাৰ্টেড কমা থকা মানে ডাইৰেক্ট নেৰেশ্যন যদিহে উইল থাকে সেইটো হয় শুড হৈ যাব মই বুজোৱাৰ কাৰণে টাইম লাগিছে আপোনালোকক নহ'লে কৰিবলৈ টাইম নেলাগে হয় শুড নহ'লে উড হ'ব ইয়াত উইল আছে চ' কেনচেল কৰিলে একেই থাকিলে সো তার নেক্সট আমি সদায় উড বা সুডলে কনভার্ট করবেন ইয়াত উড লগালে ঠিকই আছে তার নেক্সট দেখা পাইছে আমি সাধারণত নাও থাকিলে মানে ডেন শব্দটো ব্যবহার করো সাধারণতে নাও থাকিলে মানে ডেন ব্যবহার করো কিন্তু এটা কথা আপনাদের মনত রাখব নাওটো যদিহে প্রেজেন্টত আছে ধর আই এম রিডিং নাও সেইটোহে যদি আমি যদিহে আই এম রিডিং নাওটো আমি কনভার্ট করো কি কব হি ওয়াজ রিডিং দেন তেতিয়া আমি নাওটো আমি কি লিখিব লাগিব দেন লিখিব লাগিব যদিহে প্ৰেজেণ্টত থাকে তেতিয়া আমি পাষ্টলৈ কনভাৰ্ট কৰিলে মানেহে দেন শব্দটো ব্যৱহাৰ কৰিব লাগে কিন্তু যিহেতু এইটো ফিউচাৰত আছে কি আছে ফিউচাৰত আছে ফিউচাৰত থাকিলে পুনৰবাৰ ইয়াত দেন শব্দটো ব্যৱহাৰ কৰিব নালাগে চ' অপশ্যন বিটো কেনচেল অপশ্যন এটো কাৰেক্ট আনচাৰ অপশ্যন এটো কাৰেক্ট আনচাৰ নাও থাকিলে আমি সাধাৰণতে দেন বহাওঁ কিন্তু প্ৰেজেণ্টত যদিহে নাওটো থাকে তেতিয়াহে আমি দেনটো বহাম কাৰণ আমি পাষ্টতহে দেনটো বহাব পাৰিম ঠিক আছে চ' অপশ্যন এটো কাৰেক্ট আনচাৰ হ'ল যে দে হেড ৱান্টেড টু ন' হু এই হু টু হু লিখিলে বাকী এই উইলটো হৈ গ'ল উড বাকী একে আছে চাওক লিচেন টু আৱাৰ আৱাৰটো কি হৈ যাব দেয়াৰ হৈ যাব সেইটো আমি গমেই পাইছোঁ প্ৰনাউনৰ চেঞ্জ হৈছে ট্ৰাবলছ বাকীবোৰ একেই আছে প্ৰটেক্ট আপোনাৰ আছটো ডেম হৈ গৈছে ঠিক আছে ফ্ৰম দ্য ককোডাইলছ নিশ্চয় বুজি পালে কোনো ধৰণৰ অসুবিধা হোৱা নাই যদিহে অসুবিধা আছে পুনৰ ৰিপিট চাব পাৰিব ভিডিঅ'টো তাৰ নেক্সট আমি নেক্সট প্ৰশ্নটো যদিহে চাওঁ ইয়াত চাওক সুৰেশ আস্কড প্ৰসাদ পুনৰবাৰ ইয়াত ৱেডাৰ ইয়াত চাওক কমা ইনভাৰ্টেড কমা এনেকৈ নাই মানে এইটো ইনডাইৰেক্ট নেৰেশ্যন হয় ইনডাইৰেক্ট নেৰেশ্যন লগতে ৱেডাৰ কনজাংশ্যন ব্যৱহাৰ কৰা মানে এইটো ইণ্টাৰগেটিভ হয় সেইকাৰণে অপশ্যন সকলোতে কুৱেশ্যন মাৰ্ক আছে ইয়াৰলৈকে ঠিকে আছে তাৰ নেক্সট আপোনালোকে দেখা পাইছে কি টেন্সত আছে আমি সদায় সেইটো চাম এইটো হ'ল পাষ্ট পাৰফেক্ট আছে ইয়াতে হেড আছে আৰু ভি থ্ৰী আছে মানে পাষ্ট পাৰফেক্ট ইনডাইৰেক্ট নেৰেশ্যনত তেতিয়াহে হ'ব যদিহে ডাইৰেক্ট নেৰেশ্যনত পাষ্ট ইনডিফিনিট হয় মানে ভাৰ্বৰ পাষ্ট ফৰ্ম হয় নহ'লে বা আপোনালোকে কি হ'ব প্ৰেজেণ্ট পাৰফেক্ট হ'ব লাগিব চৰি প্ৰেজেণ্ট পাৰফেক্ট হ'বলৈ হে প্লাছ ভি থ্ৰী হ'ব লাগিব পাষ্টত হয় কি ক'লে মই পুনৰবাৰ কৈছোঁ যদিহে পাষ্ট পাৰফেক্ট হ'বলৈ হ'লে হয় পাষ্ট ইনডিফিনিট হ'ব লাগিব নহ'লে প্ৰেজেণ্ট পাৰফেক্ট হ'ব লাগিব ইয়াত প্ৰেজেণ্ট পাৰফেক্ট আছে আৰু লগতে আপোনালোকে দেখা পাইছে যে ইয়াত যোনটো আক্সট আছিলে আক্সটো ছেডটো ব্যৱহাৰ হ'ব ডাইৰেক্টত আক্সটো সলনি ছেডটো ব্যৱহাৰ কৰে ইয়াত আক্সট আক্সে থাকিলে কেনচেল ইয়াতো কেনচেল কৰিলে ঠিক আছে চ' অপশ্যন এ আৰু ডিটো কেনচেল কৰিলে তাৰ নেক্সট অপশ্যন বি আৰু চিটো একেটাই হওক চ' একেই হয় গতিকে অপশ্যন বি আৰু চিটো একেটাই হয় গতিকে এই দুটাৰ ভিতৰতে কোনোবা এটা কাৰেক্ট আনচাৰ হয় গোটেইখিনি একেই আছে চাওক ডিড ইউ ৱাটচ দ্য ক্ৰিকেট মেটচ অন টেলিভিশ্যন লাষ্ট নাইট ঠিক আছে পুনৰবাৰ কওঁ এইটো চাওক প্ৰেজেণ্ট পাৰফেক্টটো কিয় নহ'ল তাৰ আৰু এটা কাৰণ আছে কাৰণ প্ৰেজেণ্ট পাৰফেক্টত কেতিয়াও লাষ্ট নাইট শব্দটো লাগি নাথাকে এই লাষ্ট নাইট শব্দ এই যোনটো দ্য প্ৰিভিয়াছ নাইটৰ কাৰণে লাষ্ট নাইট আহিছে লাষ্ট নাইটৰ সদায় পাষ্ট ইনডিফিনিটৰ লগতহে লাগি থাকিব গতিকে পাষ্ট ইনডিফিনিটটো কাৰেক্ট আনচাৰ হৈছে ইয়াত ডিড আহিছে চাওক কুৱেশ্যন কৰাৰ কাৰণে ইণ্টাৰগেটিভ হয় ইণ্টাৰগেটিভৰ কাৰণে হেল্পিং ভাৰ্ব ডিড লগাইছে আৰু ডিডৰ পিছত সদায় ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম ব্যৱহাৰ কৰিব লাগে চ' অপশ্যন বি আৰু চিটো কাৰেক্ট আনচাৰ হ'ল ঠিক আছে কোনো ধৰণৰ অসুবিধা হোৱা নাই আৰু ডিটো কিয় কাৰেক্ট হোৱা নাই কাৰণ দ্য প্ৰিভিয়াছ নাইটটো আমি ইনডাইৰেক্ট নেৰেশ্যনত ব্যৱহাৰ কৰোঁ আৰু তাৰ কাৰণে ডাইৰেক্ট নেৰেশ্যনৰ লাষ্ট নাইট হৈ যাব ঠিক আছে নিশ্চয় বুজি পাইছে তাৰ নেক্সটটো আপোনালোকে চাব যে
গৰিমা ৱান্টছ টু টেক আপ এ জব হোৱাইল হাৰ হাজবেণ্ড ৱান্টছ হাৰ টু লুক আফটাৰ দ্য ফেমিলি। এইটো আপোনালোকে নিজে কৰিবলৈ চেষ্টা কৰক, মাত্ৰ 5 ছেকেণ্ডৰ এইটো আপোনালোকে কৰিব পাৰিব। মাত্ৰ 5 ছেকেণ্ডৰ অপশ্যন এলিমিনেশ্যন হৈ যাব, 5 ছেকেণ্ড নালাগে। গৰিমা ৱান্টছ, মই আপোনালোকক 5 ছেকেণ্ড সময় দিছোঁ, 1, 2, 3, 4, 5 5 ছেকেণ্ড সময় উকলি গ'ল। চ' গৰিমা ইয়াত ৱান্টছ দেখিছে, ইয়াত হাজবেণ্ড ৱান্টছ দেখিছে, মানে এইটো চাওক এছাৰ্টিভ চেণ্টেন্স হয়। প্ৰথমত তাত দেখিলে আপুনি কমাৰ ভিতৰৰ বাক্যটো চালে, কমাৰ ভিতৰৰ বাক্যটো দেখা পালে আপোনাৰ ছাবজেক্টৰ পৰা ষ্টাৰ্ট হৈছে, মানে এছাৰ্টিভ চেণ্টেন্স হয়। এছাৰ্টিভ চেণ্টেন্সত প্ৰেজেণ্ট ইনডিফিনিট আছে, প্ৰেজেণ্ট ইনডিফিনিট আছে। আমি আনছৱৰ্ডত ইনডাইৰেক্ট নেৰেশ্যনত কি কৰিব লাগিব, পাষ্ট ইনডিফিনিটলৈ কনভাৰ্ট কৰিব লাগিব। ইয়াত ৱান্টছ টু ৱান্টছেড হ'লে কেঞ্চেল হৈ গ'ল। ইয়াত পুনৰবাৰ চাওক, ইয়াত ৱান্টেড কৰিলে কিন্তু এইফালে ৱান্টছ টু ৱান্টছেড হ'লে, গতিকে এইটো কেঞ্চেল হৈ গ'ল, ৱান্টছ টু ৱান্টেড হৈ যাব। ইয়াত ৱান্টেড কৰিলে, ইয়াতো ৱান্টেড কৰিলে, কিন্তু ইয়াত এটা ভুল কৰিলে কি, ইয়াত ডেটো লগালে কনজাংচন ডৌ লগালে, ডেট ডৌ লগোৱাৰ প্ৰয়োজন নাই। তাৰোপৰি আপোনালোকে ইয়াতে ইনডাইৰেক্ট নেৰেশ্যনত কেতিয়াও ছেডটো নাথাকে, ইনডাইৰেক্ট নেৰেশ্যনত কেতিয়াও ছেডটো নাথাকে, গতিকে তেনেকৈ অপশ্যনটো এলিমিনেশ্যন কৰিব পাৰিব। চ' অপশ্যন এইটো কাৰেক্ট আনচোৱা, কাৰণ ইয়াত ৱান্টছ আছিলে ৱান্টেড কৰিলে, ইয়াত ৱান্টছ আছিলে ৱান্টেড কৰিলে, ঠিক আছিলে। অকল যদিহে ছেড থাকে, টল বহাৰ প্ৰয়োজন নাই, ছেডটো থাকিলে আমি টল বহাওঁ, গতিকে ছেডটো ছেড বহালে, দুটা বাক্য সংযোগ কৰিবলৈ ইয়াত ডেট কনজাংচন ব্যৱহাৰ কৰিলে। বাকী একেই লিখিলে, গৰিমাটো গৰিমা, ৱান্টছটো ৱান্টেড হৈ গ'ল, বাকীখিনি একেই আছে। চাওক পুনৰবাৰ, হাৰ হাজবেণ্ড ৱান্টছটো ৱান্টেড হৈ গ'ল, বাকীবিলাক একেই আছে। চ' অপশ্যন এইটো কাৰেক্ট আনচোৱা, ক্লিয়াৰ আছে। পুনৰবাৰ এক্সপ্লেনেশ্যন কৰিব লাগিব নেকি, ইয়াত ৱান্টছ আছিলে, ইয়াত ৱান্টছ আছিলে, ৱান্টছটো ৱান্টেড হৈ গ'ল, ৱান্টছটো ৱান্টেড হৈ গ'ল, অপশ্যন এইটো কাৰেক্ট আনচোৱা, কাৰণ ইয়াত ৱান্টছ ৱান্টছ থ'লে কেঞ্চেল হৈ গ'ল, ইয়াত ৱান্টছ থ'লে কেঞ্চেল হৈ গ'ল। ইয়াতে ইয়াতে আপোনালোকৰ কি কৰিলে, ডেট ডো দুটা লগাই দিলে, কেঞ্চেল হৈ গ'ল, বাকী ছেডটো ইনডাইৰেক্টত নালাগে, কেঞ্চেল হৈ গ'ল। এনেকৈ আপোনালোকে অপশ্যন এলিমিনেশ্যন কৰিব পাৰিব, মাত্ৰ 5 ছেকেণ্ডত আনচাৰ ওলাই আছে। যিসকলে বৰ্তমানেও চিন্তা কৰি আছে মেথছৰ কাৰণে, মই বাৰে বাৰে কৈ আহিছোঁ আপোনালোকক যে মেথছৰ প্ৰত্যেকটো টপিক সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰকৈ আমি বুজাবলৈ চেষ্টা কৰিছোঁ, সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰকৈ, যাতে কোনো ধৰণৰ আমাৰ কনফিউজন নাথাকে। গোটেই টপিকবিলাক আমি ছিষ্টেমেটিকেলি পঢ়িছোঁ, টপিকৰ পৰা আমি চাব টপিক বনাই পিনি গোটেইবিলাক কনচেপ্ট ক্লিয়াৰ ক্ৰিষ্টেল ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। তাৰপিছত একেবাৰে শেষত আমি পুনৰবাৰ মক টেষ্টটো কৰিছোঁ, যাতে আমাৰ আৰু কোনো ধৰণৰ ডাউট থাকি নাযায়। মক টেষ্টবিলাকো আপোনালোকক কৰিবলৈ দিয়া হৈছে, আৰু মক টেষ্টবিলাকৰ চলিউশ্যন আমি নেক্সটত প্ৰভাইড কৰি দিছোঁ। মক টেষ্ট ক্লাছৰ প্ৰথমত PDF শ্বেয়াৰ কৰা হয়, প্ৰশ্নৰ সৈতে অনলি প্ৰশ্ন থাকে, তাৰপিছত আমি চলিউশ্যন ক্লাছো প্ৰভাইড কৰিছোঁ। গতিকে মেথছৰ কাৰণে বেলেগকৈ চিন্তা কৰাৰ প্ৰয়োজন নাই, বাৰে বাৰে আপোনালোকক কৈ আহিছোঁ। যিসকলে বৰ্তমানে আমাৰ মেথছৰ ক্লাছটো লোৱা নাই, তেখেতসকলে লক্সটক এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। প্লে ষ্টৰত লক্সটক বুলি চাৰ্চ কৰিলে আমাৰ এপ্লিকেশ্যনটো পাব, বা ডেছক্ৰিপশ্যনতো আমাৰ এপ্লিকেশ্যনৰ লিংক আছে, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত আপুনি ইউজ আনাডাৰ মেথডত ক্লিক কৰি নিজৰ ফোন নাম্বাৰ দি পিনে আপোনালোকে লগ ইন কৰি ল'ব। লগ ইন কৰাৰ পিছত আপোনালোকে ষ্টৰত গৈ মেথছৰ ক্লাছটো ল'ব পাৰিব। বাৰে বাৰে কৈছোঁ, মেথছৰ কাৰণে বেলেগকৈ চিন্তা কৰাৰ প্ৰয়োজন নাই, মেথছৰ গোটেইখিনি আমি টপিক ৱাইজত ক্ৰিষ্টেল ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ কনচেপ্টটো। তাৰপিছত আমি মক টেষ্টত গোটেইবিলাক আৰু ভালকৈ কৰিবলৈ চেষ্টা কৰিছোঁ। গতিকে মেথছত বেলেগকৈ চিন্তা কৰাৰ প্ৰয়োজন নাই, বাৰে বাৰে কৈ আহিছোঁ। যদিহে ল'ব বিচাৰিছে, লক্সটক এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব, প্লে ষ্টৰত এপ্লিকেশ্যনটো পাই যাব, ঠিক আছে। তাৰ নেক্সট কুৱেশ্যনটো আমি কৰোঁগৈ বলক। তাৰ নেক্সটটোলৈ আমি যাম যে, এইটো আপোনালোকে চাওক, এইটো এটা ডাইৰেক্ট নেৰেশ্যন হয়, কাৰণ কমা ইনভাৰ্টেড কমা আছে। চাওক ডাইৰেক্ট নেৰেশ্যন, ডাইৰেক্ট নেৰেশ্যন দেখা পাইছে। এটা কথা মনত ৰাখিব, ডাইৰেক্ট নেৰেশ্যনত যদিহে ৱাজ থাকে, যদিহে ডাইৰেক্ট নেৰেশ্যনত পাষ্ট ইনডিফিনিট থাকে, ভি টু ফৰ্মত থাকিলে আমি তাক পাষ্ট পাৰ্ফেক্টলৈ কনভাৰ্ট কৰি দিওঁ, সেইটো ঠিকে আছে। বা যদিহে ৱাজ বা ৱেৰ থাকে আৰু ভাৰ প্লাছ যদিহে ING থাকে, তেতিয়া আমি তাক পাষ্ট পাৰ্ফেক্টলৈ কনভাৰ্ট কৰোঁ। হেড প্লাছ, বিন প্লাছ, ভাৰ প্লাছ, ING, সেইটো আমি কৰোঁ। কিন্তু ইয়াত তেনেকৈ একো ফৰ্মত নাই, ডাইৰেক্টতে অকল ৱাজহে আছে, কি আছে, অকল ৱাজহে আছে। গতিকে ইয়াত কোনো ধৰণৰ টেন্সৰ চেঞ্জ কৰাৰ প্ৰয়োজন নাই, ঠিক আছে। ইয়াত হেড বিন নাহে, চ' অপশ্যন ডি টু কেঞ্চেল। ইয়াতে হেড বি হেড নট নাহে, গতিকে অপশ্যন বি টু কেঞ্চেল, ইয়াৰ লাগে ক্লিয়াৰ আছে। তাৰ নেক্সট হয় আপোনালোকৰ অপশ্যন এ হ'ব, নহ'লে বা অপশ্যন চি হ'ব। অপশ্যন এটো নহয়, কাৰণ ইয়াত ৱাজ নট ব্যৱহাৰ কৰিছে, আকৌ এবাৰ নট লগাইছে, ডাবল ডাবল নট লগোৱাৰ প্ৰয়োজন নাই, চ' অপশ্যন এটো কেঞ্চেল। চ' অপশ্যন চিটো কাৰেক্ট আনচাৰ হ'ল, যে চি চেড দুটা বাক্য সংযোগ কৰিবলৈ ইয়াত ডেট ব্যৱহাৰ কৰিলে, ডেটো সকলোতে ব্যৱহাৰ কৰিছে চাওক, ঠিক আছে। ডেট ব্যৱহাৰ কৰিলে তাৰ নেক্সট হুৱেন টু হুৱেন লিখিলে, বাকী আইৰ কাৰণে ছাবজেক্টৰ মতে চি আহি গ'ল, বাকীখিনি একে আছে, ৱাজ এ চাইল্ড, পুনৰবাৰ আইৰ কাৰণে ছাবজেক্টৰ মতে চি আহি গ'ল, বাকীখিনি একেই আছে, ঠিক আছে। আমি সাধাৰণতে যদিহে এইটো ইণ্টাৰগেটিভ চেণ্টেন্স হল হয়, তেতিয়া আমি কোনো ধৰণৰ কনজাংচন ব্যৱহাৰ নকৰিলোঁ হয় ডাব্লিউ এইচৰ কাৰণে, কিন্তু এইটো ইণ্টাৰগেটিভ চেণ্টেন্স নহয়, ঠিক আছে। তাৰ নেক্সটো আমি চাম যে, 6 নম্বৰটো চাওক, 6 নম্বৰত আপোনালোকে ভালকৈ চাওক যে, হি ছেড লেট হৰি কাম উইথ আছ মাদাৰ, আই উইল টেক কেয়াৰ অফ হিম।
আপোনালোকে পাৰিলে ভিডিঅ'টো পজ কৰি পিনে নিজে ফাৰ্ষ্টত কৰিবলৈ চেষ্টা কৰক যে হি ছেড লেট হৰি কাম উইথ আছ মাদাৰ আই উইল টেক কেয়াৰ অফ হিম অপশ্যন এলিমিনেশ্যন কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব কাৰণ এক্সপ্লেনেশ্যন ভিডিঅ' আমি অলৰেডি ডিছকাছ কৰিছোঁ ইয়াত আপোনালোকে দেখা পাইছে আই উইল কি হয় উইল আৰু উইলটো সদায় এটা ডাইৰেক্ট নেৰেশ্যন হয়নে কমা ইনভাৰ্টেড কমা আছে ডাইৰেক্ট নেৰেশ্যন আৰু ডাইৰেক্ট নেৰেশ্যনৰ উইল থাকিলে ইনডাইৰেক্ট নেৰেশ্যনৰ উড হৈ যাব কি হৈ যাব হয় উড হ'ব নহ'লে বা শুড হ'ব যি ছাবজেক্টৰ লগত যি লাগে উইলটো উড ক'ত হৈছে আপোনালোকে চাওক ইয়াতে উড হৈছে ইয়াতে উড হৈছে ইয়াতে উড হৈছে কিন্তু ইয়াত উইলটো উইলে থাকিলে উইলটো উইল কেতিয়াও নাথাকে ইনডাইৰেক্ট নেৰেশ্যনত চ' অপশ্যন এ ডাইৰেক্টলি কেনচেল কৰিলে কাৰণ ইয়াত পাষ্টত আছে ছেড আছে ঠিক আছে উইলটো উড নহ'ল অপশ্যন এটো কেনচেল কৰিলে ইয়াৰলৈকে ঠিকেই আছে তাৰ নেক্সট আপোনালোকে দেখা পাইছে আমি ইনডাইৰেক্ট নেৰেশ্যনৰ কেতিয়াও টোলটো ছেডটো ব্যৱহাৰ নকৰোঁ অলপ আগতো আমি পাইছিলোঁ এইটো হ'ল ইনডাইৰেক্ট নেৰেশ্যনলৈ কনভাৰ্ট কৰিছোঁ ইনডাইৰেক্ট নেৰেশ্যনত কেতিয়াও আমি টোলটো ব্যৱহাৰ নকৰোঁ চ' অপশ্যন ডিটো কেনচেল কৰিলে ইয়াৰলৈকে ঠিকেই আছে তাৰ নেক্সট আৰু এটা কথা যে হৰিয়ে তাৰ মাকক জাষ্ট কথাটো কৈছেহে কথাটো কৈছে কোনো ধৰণৰ ইনফৰ্মেশ্যন দিয়া নাই চ' অপশ্যন বিটো কেনচেল অপশ্যন চিটো কাৰেক্ট আনচাৰ হ'ল হি টোল হিজ মাদাৰ টু লেট হৰি কাম অফ উইথ ডেম এজ হি এ উইলটো উড হৈ গ'ল টেক কেয়াৰ অফ হিম ঠিক আছে নিশ্চয় বুজি পাইছে অলপ এডভান্স লেভেলৰ কুৱেশ্যন হয় এইবিলাক তাৰ নেক্সটটো আপোনালোকে চাওক যে তাৰ নেক্সটটো ইয়াত ৱান্ট আছে চাওক তাৰ নেক্সটটো ইয়াত ৱান্ট আছে ইয়াত ৱান্ট মানে উইল নট কি হয় উইল নট পুনৰবাৰ উইলটো কি হৈ যাব উডলৈ কনভাৰ্ট কৰিব লাগিব আমি বা শুডলৈ কনভাৰ্ট কৰিব লাগিব ঠিক আছে ইয়াৰলৈকে চ' উইলটো ইয়াত উইলে থাকিলে চাওক উইল নটটো উইল নটে হৈ আছে ইয়াতো উইল নটটো উইল নটে হৈ আছে তেনেহ'লে কেনচেল কৰি দিয়ক আপোনালোকে কাৰণ উইলটোতো উডলৈ কনভাৰ্ট কৰিব লাগিব আমি এইটো হ'ল ডাইৰেক্ট নেৰেশ্যন কমা ইনভাৰ্টেড কমা আছে ইনডাইৰেক্ট নেৰেশ্যনৰ উডলৈ কনভাৰ্ট কৰিব লাগিব চ' অপশ্যন বি আৰু ডিটো ডাইৰেক্টলি কেনচেল কৰিলে ইয়াৰলৈকে ঠিকে আছে বি ডি কেনচেল এতিয়া হয় আপোনালোকৰ অপশ্যন চিটো কাৰেক্ট আনচাৰ হ'ব নহ'লে অপশ্যন এটো কাৰেক্ট আনচাৰ হ'ব ইয়াৰলৈকে নিশ্চয় গম পাইছে আপোনালোকে তাৰ নেক্সট আপোনালোকে পুনৰবাৰ দেখা পাইছে ইয়াত পুনৰবাৰ আই চেল আছে চেলটো হয় চুডলৈ কনভাৰ্ট হ'ব নহ'লে বা উডলৈ কনভাৰ্ট হ'ব কিন্তু ইয়াতে উইল উইলে লিখিলে চাওক চেলৰ হ'লে উইলহে লিখিলে উডলৈ কনভাৰ্ট নকৰিলে চ' অপশ্যন এটো কেনচেল অপশ্যন চিটো কাৰেক্ট আনচাৰ হৈ গ'ল ক্লিয়াৰ আছে মাত্ৰ টেন্সৰ সলনি কৰিলে আপোনালোকে সকলো ওলাই যাব আনচাৰ ইয়াত আছে উইলটো উডলৈ কনভাৰ্ট হৈছে উড উড আছিলে কিন্তু ইয়াতে উইলটো উইলে চেল চেলৰ সলনি সি লগত উইলে লগালে সি লগত চেল নালাগে উইল লাগে চ' উইল লগালে কিন্তু ইয়াতে উড লিখিব লাগিছিলে যোনটো নিলিখিলে চ' অপশ্যন এটো কেনচেল অপশ্যন চিটো কাৰেক্ট আনচাৰ ঠিক আছে মই আকৌবাৰ ৰিপিট কৰিছোঁ উইল নটো আমি উডলৈ কনভাৰ্ট কৰিব লাগিব উড উড দুটা আছিলে ইয়াতে চেল আছিলে উড বা চুডলৈ কনভাৰ্ট কৰিব লাগিব ইয়াত উইলে থ'লে ইয়াতে উডলৈ কনভাৰ্ট কৰিলে চ' অপশ্যন চিটো কাৰেক্ট আনচাৰ বাকীবিলাক এলিমিনেশ্যন কৰি দিওঁ ক্লিয়াৰ আছে বুলি লিখক নিশ্চয় ক্লিয়াৰ হৈছে যদিহে অসুবিধা হৈছে ভিডিঅ'টো পুনৰ ৰিপিট কৰি চাই দিব ৰিপিট কৰি চাই দিব ঠিক আছে তাৰ নেক্সটটো চাওক যে হি ছেড আই ডু নট উইচ টু চি এনি অফ ইউ গ' এৱে আই ডু নট উইচ টু চি এনি অফ ইউ গ' এৱে ইয়াত আপোনালোকে চাওক ভালকৈ যে ইয়াত ডু নট আছে এইটো প্ৰথম কথা ডাইৰেক্ট নেৰেশ্যন চাওক কমা ইনভাৰ্টেড কমা আছে মানে ডাইৰেক্ট নেৰেশ্যনত যদিহে প্ৰেজেণ্টত আছে ডু ভি ওৱান ডু আছে চ' ইনডাইৰেক্ট নেৰেশ্যনত পাষ্ট ইনডিফিনিট হৈ যাব প্ৰেজেণ্ট ইনডিফিনিটো পাষ্ট ইনডিফিনিট হৈ যাব চ' পাষ্ট ইনডিফিনিট আলে পাষ্ট পাৰফেক্ট হৈ নাযায় চ' অপশ্যন এটো কেনচেল ইয়াত হেড কৰি দিছিলে চ' এইটো প্ৰেজেণ্টতে নাথাকে চ' অপশ্যন ডিটো কেনচেল এ আৰু ডি কেনচেল কৰিলে ইয়াৰলৈকে ক্লিয়াৰ আছে তাৰ নেক্সট আপোনালোকে দেখা পাইছে হয় বি বা চি হ'ব কাৰেক্ট আনচাৰ এটা কথা মনত ৰাখিব অকল যদিহে ছেড থাকে তেনেহ'লে ছেডটো ছেডে থাকিব যদিহে ছেডটো থাকে তেতিয়াহে আমি তাক টোল্ডলৈ কনভাৰ্ট কৰি দিছোঁ এছাৰ্টিভ চেণ্টেঞ্চ হয় এতিয়া এছাৰ্টিভ চেণ্টেঞ্চৰ ছাবজেক্টৰ পৰা ষ্টাৰ্ট হৈছে নৰ্মেল চেণ্টেঞ্চ হয় ঠিক আছে গতিকে অপশ্যন আপোনালোকে চিটো কেনচেল কৰিব পাৰিব টোল নাহে ইয়াত ছেড ছেডে থাকিব হি ছেড দুটা বাক্য সংযোগ কৰিবলৈ ডেট বাকী ইয়াত আই থাকিলে ছাবজেক্টৰ মতে সি আহিলে ডু টু ডিট হৈ গ'ল নট টু নট আছে বাকীখিনি একেই আছে টু চি এনি অফ ইউ টু আপোনালোকৰ অবজেক্টৰ মতে ইয়াত ডেম আহি গৈছে ঠিক আছে বাকীখিনি একেই আছে অৰ্ডাৰ ডেম টু গ' অৱে ক্লিয়াৰ আছে কেনেকৈ অপশ্যন এলিমিনেশ্যন কৰিছোঁ নিশ্চয় বুজি পাইছে প্ৰেজেণ্টত থকাৰ কাৰণে পাষ্টলৈ কনভাৰ্ট কৰি দিলোঁ পাষ্টৰ দুটা অপশ্যন আছিলে ইয়াত চিটো টোল্ড হৈ নাযায় গতিকে অপশ্যন চিটো কেনচেল কৰিলে বাকীবিলাক আগতে আমি কেনচেল কৰিছোঁ তাৰ নেক্সট আমি যাম ন নম্বৰ প্ৰশ্নটোলৈ এডভান্স লেভেলৰ প্ৰশ্ন হয় পুনৰবাৰ কৈছোঁ আপোনালোকক ভালকৈ চাব প্ৰথমত চালে এইটো চক পুনৰবাৰ কমা ইনভাৰ্টেড কমা থকা মানে এইটো সদায় ডাইৰেক্ট নেৰেশ্যন আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ কনভাৰ্ট কৰিব লাগে ইনডাইৰেক্ট নেৰেশ্যনলৈ কনভাৰ্ট কৰিব লাগে আপোনালোকে সদায় চাব কমাৰ ভিতৰৰ চেণ্টেঞ্চবিলাক ইয়াত ডুনট আছে সেইটো আমি ডুটো প্ৰেজেণ্ট পাষ্টলৈ কনভাৰ্ট কৰিব লাগিব বা যদি আপোনালোকে ইয়াত উইল আছে এইটো আমাৰ চাবলৈ সুবিধা হ'ব উইলটো উডলৈ কনভাৰ্ট হৈ যাব কি হৈ যাব উডলৈ কনভাৰ্ট হৈ যাব ঠিক আছে উড ক'ত আছে আমি সেইটো চাব লাগিব ইয়াত উড আছে
ঠিক আছে ইয়াত মাস্ট ব্যবহার করলে বেলেগ অক্সিলারি ভার্বটোকে চেঞ্জ করলে এটা নহয় কেতিয়াও ইয়াতে পুনর্ব আপনাকে চাওক যে দা লেডি এডভাইস দ্য সার্ভেন্ট টু ওয়াশ দ্য প্রপারলি ইয়াত গোটেই সেন্টেন্সটো নাইকিয়া করে পেলালে ইয়াত উডটো নাইকিয়াই করে পেলালে সো এইটো ক্যানসেল হয়ে যাব আপনার ঠিক আছে আমি গম পাও উইল থাকলে মানে সাধারণত শুড বা উডলে কনভার্ট করব লাগিব শুড বা উড ইয়াত আছে আর ইয়াত আছে ঠিক আছে অপশন এ আর অপশন বি তো কারেক্ট আনসার হবো পড়ে কিন্তু একটা কথা আপনাদের চাব যে দ্য লেডি লেডিটে সার্ভেন্টক কি করেছে ওয়ার্নিং দিছে ওয়ার্নিং দিছে কারণে অপশন এ তো কারেক্ট হয়ে যাব ওয়ার্ন করেছে কি বলে ওয়ার্ন করেছে যে ইয়াত যোন আই আসলে আয়ের কারণে সাবজেক্টর মতে সি টু আহিলে ঠিক আছে সেকেন্ড সেন্টেন্স তো প্রথমত লিখেছে চাও এই আয়ের কারণে ইয়াত সি টু আহিলে ঠিক আছে আর যোন উইল আসলে উইল তো উডলে কনভার্ট হয়ে গেল বাকি ডিসমিস তো ডিসমিস হয়ে গেল সার্ভেন্ট গড়ি মহিলা আসলে গতি তার ঠাইত প্রনাউন হার আহি গেল ঠিক আছে বাকি এই ইফ তো ইফ আহি গেল আর এই ইউ কারণে এই অবজেক্টর মতে সি আহিলে বাকি যোন ডু আসলে ডু ঠাইত আমি ডিড নট লিখিব লাগিব সো অপশন এ তো কারেক্ট আনসার হল ঠিক আছে অলমান এডভান্স লেভেলের প্রশ্ন হয় পুনর্বার ভালকে চাও এই উইল থাকার কারণে উডলে কনভার্ট হবো উড অকল অপশন এ আর বিত আসলে বাকি দুটা আমি ক্যানসেল করলো ঠিক আছে বাকি দুটা ক্যানসেল করলো তার নেক্সট আমি চাম যে উড উড ঠিকই আসলে সেকেন্ড সেন্টেন্স তো প্রথম লিখেছে ঠিকই আছে আর এই ডুনট তো ডিড নট হয়ে যাব প্রেজেন্ট পাস্টলে কনভার্ট হয়ে গেল সো অপশন এ তো কারেক্ট আনসার অপশন বি তো রং কারণ ডিড নট ব্যবহারই নকরিলে ঠিক আছে তার নেক্সট এই দশ নম্বরটা আপনাদের নিজে করবই লাগবে আপনার মানে লাগলে দশ সেকেন্ড সময় দিছো কিন্তু এই করবলে খুব বেশি দুই সেকেন্ড সময় লাগিব লাগে মাত্র দুই সেকেন্ড প্রশ্নটা পড়ার পিছন মাত্র দুই সেকেন্ড সময়ত আপনাদের করব পারিব ঠিক আছে তথাপি মানে আপনাদের দশ সেকেন্ড সময় দিয়ে দিছো ওকে দশ সেকেন্ড পার হল আপনাদের দেখা পালে এই ডাইরেক্ট নেরেশন কমা ইনভার্টেড কমা আছে আমি ইয়াক ইনডাইরেক্টলে কনভার্ট করব লাগে ইয়াত দেখা পালে আর সো ডাইরেক্ট আর থাকলে ইনডাইরেক্ট ওয়াজ বা ওয়ের হব ওয়াজ বা ওয়ের অকল অপশন এতে আছে সো অপশন এ তো কারেক্ট ইয়াত হেড ইয়াত আর আছে সো তিনটাও ক্যানসেল করে দিলে দুই সেকেন্ডতকে বেশি নালাগে এই নিশ্চয় বুঝি পাইছে আপনাদের ঠিক আছে আর আসলে ওয়েরলে কনভার্ট করে দিলে বাকি একই আছে বাকিবিল সব একবারে সহজ হয় এই তার নেক্সট আমি এগারো নম্বরটা চাও এগারো নম্বর নহে আসলে আমি এই চৌদ্দ পনেরো নম্বর হয় ইয়াত আপনাদের ভালকে চাব যে হি সেড টু দ্য ফরেনার হি সেড টু দ্য ফরেনার কি বলে কলে উড ইউ মাইন্ড টেকিং অফ ইয়র শ্বুজ বিফোর এন্টারিং দ্য হাউস ঘর সুমার আগতে জোতাটো বাহির খুলে দিব যদি একু বেয়া নাপায় বলে রিকুয়েস্ট করেছে কি করেছে মানুষজনের ফরেনজনক রিকুয়েস্ট করেছে রিকুয়েস্ট করা অকল অপশন এতে আছে সো অপশন এ ডাইরেক্টলি কারেক্ট আনসার বলে আপনাদের করব পারিব অপশন এ ডাইরেক্টলি কারেক্ট আনসার বলে আপনাদের করব পারিব ঠিক আছে সো নিজে নিজে অক্সিলারি মাস্ট ব্যবহার হয় না যায় দুটা দুটা আপনাদের কনজাংশন ডেটটো লগার প্রয়োজন নাই এনেকে আপনাদের বাকিবিল অপশনও এলিমিনেশন করে পড়ব কারণ মানুষজনে ফরেনারজনক রিকুয়েস্ট করেছিল সো অপশন এ তো কারেক্ট আনসার হল সো এইবিল আসলে এডভান্স লেভেলের প্রশ্ন আশা করছো আপনাদের বুঝি পাইছে যদিহে অসুবিধা হয়েছে আপনাদের পুনের রিপিট চাব পারিব আর এবার আপনাদের প্রশ্নবিল নিজে লিখি লব আর আপনাদের নিজেও সলভ করব পারিব নিজেও সলভ করব পারিব প্র্যাকটিস করব পারিব ঠিক আছে প্র্যাকটিস করব পারিব আশা করছো আপনাদের বুঝি পাইছে যদি কিবা অসুবিধা পাইছে ডাইরেক্টলি আপনাদের চার্ট সেকশন গিয়েও সুদিব পারিব বাকি শুভেচ্ছা জ্ঞাপন করছো ভালদরে প্রিপারেশন চলাই যাও আপনাদের বাকি সাবজেক্টবিল ভালকে চাও প্র্যাকটিস বেশি করব রিভিশন বেশি করব বাকি পুনৰ বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ।